Ouais, là, अगर आप टॉस गेम को देखोगे जरूर कांटेक्ट बनेगा तेज गति से गेंदबाजी करने के लिए टाइम का पूरा इस्तेमाल कर रहे हैं गेंदबाज इस बार हवा में गेंद और ऑडियंस को लाना पड़ेगा बॉल एक बेहतरीन शॉट इस बार भी ट्राई किया फिल्टर तक बॉल पहुंचेगा एक और डॉट बॉल इस बार नीचे यहां पर कैच की अपील जरूर थी लेकिन ऑडियंस को कैच करने का मौका मिलेगा उसके जबरदस्त बनाएगा फुल टॉस बॉल गैप ढूंढना है कवर हो पाएंगे फिल्टर को कोई बॉल चलिए बस 33 ओवर की तरफ हमें तो सिर्फ दूसरे ओवर की तरफ और यहाँ पर लेंथ को आगे रखा पिछले से एक और डॉट बॉल इस बार जिस तरह शॉट खेला वहां पे टॉप कॉर्नर में फील्डर मौजूद इस बार फिर से आगे बढ़ के खेलना चाहते थे अभी से फिल्टर मौजूद है एक और सिंगल डबल की ज्यादा दिक्कत हो नहीं रही है लेकिन क्या सिंगल डबल से इस मैच को जीता जा सकता है वो सवाल हवा में गेंद तो है और फील्डर भी मौजूद है बाउंड्री पर इस विकेट की तलाश बोलो क्यों थोड़ा सा ज्यादा है फिलहाल ये लीजिए हवा में गेंद इस बार भी मौका फील्डिंग का ए या बॉल गया से बॉल বল লৈ গৈ আছে বলাৰ উন্নতে বল কৰিছে আৰু বল কিপাৰৰ হাতত কোনো ৰান কৰিবলৈ পাই আছে আজি পাঁচ চাব ক্ৰিকেট গ্ৰাউণ্ডত এয়া বল আকৌ বাউণ্ডাৰী লাইনৰ বাহিৰত ছয় ৰানৰ কাৰণে বল বল বলাৰ লৈ গৈ আছে বল দিছে খবৰ আৰু মাৰিছে এক ৰান সংগ্ৰহ কৰিছে দুনো বেটছমেনে ইয়াৰ লগে লগে স্কোৰ হৈছে গৈ আপোনালোকৰ 33-42 সুন্দৰকৈ বল কৰিবলৈ গৈ আছে বল কৰিছে অফচাইডৰ বল বেটছমেনে কাট কৰিব বিচাৰিছিল কিন্তু কোনো কানেক্ট নহল এয়া তৃতীয় অভাৰ চলি আছে তৃতীয় অভাৰ বল লেগ চাইডত কাট শ্বট খেলি মিছফিল হৈছিল মিছফিলৰ মাজতে এক ৰান সংগ্ৰহ কৰিছে দুইজন বেটছমেনে বৰণী আপোনালোকে শুনি আছে পাঁচটাকো ক্ৰিকেট গ্ৰাউণ্ডৰ পৰা বল কৰিবলৈ গৈ আছে বলাৰ জোন বল শূন্যতা মাৰিছে বল এম্পায়াৰ কট আউট ৰুট চাইড ইণ্ডৰ পৰা বলিং আৰম্ভ কৰিছে জোনে অফ চাইডত সুন্দৰকৈ কাট কৰিছে আৰু এক ৰান সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছে দুইজন বেটছমেনে ইয়াৰ লগে লগে দুইজন বেটছমেনে এক ৰান সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে 5-40 জোন বলিং কৰিবলৈ গৈছে এম্পায়াৰ নিৰ্দেশ হোৱাই আৰু ইয়াৰ লগে লগে আৰু এটা অতিৰিক্ত ৰানৰ সংযোগ হৈছে তেওঁলোকৰ আৰু এজন অতিৰিক্ত ফিল্ডাৰ অফ চাইডত লগাইছে তেওঁলোকে সুন্দৰকৈ কাট কৰিবলৈ চেষ্টা কৰিছিল কিন্তু কাট কৰিব নোৱাৰিলে আৰু কোনো ৰানৰ সংগ্ৰহ কৰিব পৰা নাই বলিং লৈ আগবাঢ়ি গৈ আছে এম্পায়াৰ টচ কৰিছে ইয়াৰ লগে লগে মাজতে তেওঁলোকৰ গীতৰ ভাই চলি থাকিব ইয়াৰ লগে জোনে বল কৰিছে বল শ্বট ফিল্ডাৰে থ্ৰ কৰিছিল আৰু ইয়াৰ লগে দুইজন বেটছমেনে এক ৰান সংগ্ৰহ কৰিছে আৰু এই এক ৰানৰ লগে লগে তেওঁলোকৰ পোহৰ 11ৰ স্কোৰ হৈছে গৈ থাৰ্টি চেভেন ফ'ৰ
6 6 6 6
ويا مراد مار بول ذرا سی دور بول کی طرف جائے گی لیکن ایک سنگل آ گیا راج میں ترجمة